হ্যাঁ দোস্ত, ওয়েলকাম ব্যাক টু মাই চ্যানেল। মই হয়েছো বাবুর, আপনার কাছে আছে মোর ব্লগ, আর মোর ইউটিউব চ্যানেল নাম হল ওয়াইটি বাবুর ব্লগ। তো আপনার কাছে ভিডিওটি হেয়া লোকে সাজি করবো, নিশ্চয় ভালো লাগবে। ভালো লাগিলে লাইক করবো, মজা লাগিলে কমেন্ট করবো, আর ভিডিওটি অতি সোনকালে শেয়ার করবো, আর সাবস্ক্রাইব করবলে না পাহরব। তো বলো কাজে আমি ভিডিওটি আরম্ভ করু। আজি ভিডিওটি হবো, মই ব্লগ চক নবনাও, মই টেকনোলজি ভিডিও বনাই আছো কেইদিনমান ধরে, মোর মই ব্লগ নবনাও কারণ মোর অলপমান অসুবিধা আছে, মোর একটা প্রবলেম আছে, বেমার আছে, সেই কারণে কেইদিনমান ব্লগ নবনাও। তো আপোনালোকে বেয়া নাপাব, মই ভিডিও আপলোড কৰি থাকিম, এনেকুৱা টেকনোলজি ভিডিও দি থাকিম, আপোনালোকে বেয়া নাপাব। আজিৰ ভিডিওটো এনেকুৱা হ'ব, ধৰি লওক আপুনি ইউটিউবত ভিডিও আপলোড কৰি পইচা ইনকাম কৰিছে, কিন্তু আপুনি যদি ভাবি আছে মই বেলেগ এপছত ভিডিও আপলোড কৰি পইচা ইনকাম কৰিম, ইউটিউবতে ইনকাম কৰিম, তাতো ইনকাম কৰিম, তো আপোনালোকে ভিডিওটো হেয়ালৈকে চাই থাকিব, স্কিপ নকৰাকৈ ভিডিওটো হেয়ালৈকে চাই থাকক। কেনেকৈ পইচা পায়, ক'ৰ পৰা পইচা পায়, আৰু কোন এপছত পইচা পায়, তো আপোনালোকে ভিডিওটো হেয়ালৈকে চাই থাকিব। আপোনালোকে বেলেগ এপছত পইচা ইনকাম কৰিবলৈ হ'লে আপোনালোকে ফেচবুকত যাওক। ফেচবুকত গৈ আপোনালোকে লাইক পেজটো আপোনালোকে ভালকৈ অ'পেন কৰি লওক, ভালকৈ খুলি লওক। মই পেজ কেনেকৈ খোলে মই পিছত বেলেগ ভিডিঅ'ত মই কৈ দিম, তো আপোনালোকে ভিডিঅ'টো এইটো চাই থাকক কেনেকৈ কৰে, পিছত মই সেইটো কৈ দি আছোঁ। তো আপোনালোকে পেজটো ভালকৈ ভেৰিফাই কৰি লওক, তাত আপোনালোকে ভিডিঅ' আপলোড কৰক, ফলোৱাৰ্ছ আপোনালোকে বনাই লওক, আপোনালোকে বহুত ভাল হ'ব। কিন্তু ইউটিউবত যেনেকৈ পইচা ইনকাম কৰে কিন্তু তাত নাপাব, তাত বহুত কম পাব, মই সেইটো কথা কৈ দি আছোঁ। ধৰি লওক আপোনালোকে ইউটিউবত 4000 ভিউজত $1 পইচা পাইছে, আৰু ফেচবুকত কিমান পায় সেইটো কৈ দি আছোঁ। ফেচবুক পেজত আপোনালোকে 40000 ভিউজ হোৱাৰ পিছত আপোনালোকে $1 পইচা পায়, কিন্তু আপোনালোকেতো তাত লাগি থাকিলে বহুত ভাল। তো আপোনালোকে ভিডিঅ'টো চাই থাকক কেনেকৈ তাত ভিডিঅ' আপলোড কৰে আৰু কেনেকৈ লাইক পেজটো খোলে, মই সেইটো পিছত বেলেগ ভিডিঅ'ত দেখুৱাই দিম, কাৰণ এইটো ভিডিঅ' বহুত লম্বা হৈ যাব। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। তো আপোনালোকে মোবাইল স্ক্ৰীণটো এনেকৈ অন কৰি লওক, আৰু কেনেকৈ ভিডিঅ' আপলোড কৰে ফেচবুকত, ফেচবুক পেজত ভিডিঅ' আপলোড কৰে সেইটো আমি দেখুৱাই দি আছোঁ। তো আপোনালোকে লাহেকৈ ফেচবুকত সোমাই যাব, লাহেকৈ মাৰিব, স্পীডত নহয়, লাহেকৈ ফেচবুকত সোমাই যাব। আৰু মোৰ লগ আছে, আপোনালোকৰ লগ থাকিলে খুলি ল'ব, বা ফেচ লগ থাকিলে খুলি ল'ব। সেইটো মোৰ আহি গ'ল ফেচবুক। তো আপোনালোকে তাত যাব, তাত গৈ আপোনালোকে ইয়াত পেজ লিখা আছে, তাত চাব, পেজ লিখা আছে, তাত চাব। মোৰ অলৰেডি পেজ বনোৱা আছে, YT বাবুজ ব্লগ মোৰ পেজ বনোৱা আছে, আপোনালোকে তাত ক্লিক কৰিব। ক্লিক মই কৰিছোঁ, অলৰেডি মোৰ পেজটো আহি গ'ল। আৰু মোৰ পেজত কি লিখা আছে আপোনালোকে ভালকৈ পঢ়ি লওক, মই অলপমান পিছত ভিডিঅ'টো কৈ আছোঁ। তো আপোনালোকে ভালকৈ পঢ়ি লওক, কিবা কাৰণত যদি মোক কণ্টেক্ট কৰিব বিচাৰে তেনেহ'লে মোৰ হোৱাটছআপ নম্বৰত SMS দিয়ক। তো আপোনালোকে এনেকৈ পেজ দেখা পাব। তো আপোনালোকে তলত আহিব, তলত লাহে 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 তলত আহিব, আৰু আপোনালোকে ইয়াত চাব পাৰিব মোৰ 581 পিপলছ লাইক দিছ, মানে মোক ফ'ল' কৰিছে 582 মানুহে, আৰু লাইক কৰিছে 581। এজনে লাইক কৰা নাই, নাজানো কিয় লাইক কৰা নাই, কিন্তু 581 মানুহে মোক লাইক কৰিছে, আৰু মোৰ ফ্ৰেণ্ড হ'ল 582। তো আপোনালোকে ইয়াত ভেৰিফাই কৰি লওক, পিছত আপোনালোকে ইয়াত যাক কেনেকৈ ভিডিঅ' আপলোড কৰে মই সেইটো কৈ দি আছোঁ। আপোনালোকে তাত গৈ আপোনালোকে এই ওপৰত দেখা পাব লিখা আছে, তাত আপোনালোকে পোষ্ট কৰক। তো আপোনালোকে ইয়াত আহি যাব, তো আপোনালোকে এই পোষ্ট ভিডিঅ' তাত লিখা আছে, তো আপোনালোকে তাত যাওক। তাত যোৱাৰ লগে লগে এনেকুৱা ভিডিঅ' আহি যাব। তো আপোনালোকে এটা ভিডিঅ' ধৰি লওক, মই এটা লৈ আছোঁ, ধৰি লওক মই এইটো লৈছোঁ, পিছত আপোনালোকে নেক্সট মাৰি দিব, মাৰি দিয়াৰ লগে লগে তাত আপোনালোকে ভিডিঅ'টো আহি যাব, আপোনালোকৰ ভিডিঅ' বা মোৰ ভিডিঅ' আপোনালোকে যিটো আপলোড কৰে সেইটো আহিব। আপোনালোকে ওপৰত লিখিব পাৰিব, ধৰি লওক আপোনাৰ ইউটিউবৰ লিংকটো আপোনালোকে দি দিব, পিছত আপোনালোকে ওপৰত চাব শ্বেয়াৰ লিখা আছে, পিছত আপোনালোকে ওপৰত চাব শ্বেয়াৰ লিখা আছে। আৰু এটা কথা, আপোনালোকে এই ইয়াত যাব YT বাবুজ ব্লগৰ পিছত তলত লিখা আছে পাব্লিক, তো আপোনালোকে তাত সোমাব, তাত সেইটো যদি আপোনালোকৰ ফ্ৰেণ্ড থাকে, অনলি ফ্ৰেণ্ড থাকে, তো আপোনালোকে সেইটো পাব্লিক কৰি ল'ব, মোৰ অলৰেডি পাব্লিক আছে। তো আপোনালোকে ওপৰত চাব শ্বেয়াৰ লিখা আছে, তো আপোনালোকে তাত ক্লিক কৰি দিয়ক, ভিডিঅ'টো আপলোড হৈ যাব। মই ক্লিক কৰা নাই কাৰণ মই এইটো মই অলপ আগতে মই ভিডিঅ' আপলোড কৰিছোঁ, সেইকাৰণে ক্লিক কৰা নাই। তো আপোনালোকে ক্লিক কৰি দিয়ক, মই অলপমান আগতে এইটো ভিডিঅ' আপলোড কৰিছিলোঁ,
এইটো ভিডিও আপলোড কৰিছিলোঁ, আহি গ'ল আহি গ'ল। এনেকুৱা আপোনালোকে লাইক পেজত আপলোড কৰি দিয়ক, আপোনালোকে ইয়াত ভিডিঅ' অতি সোনকালে ভাইৰেল হৈ যায়। তো আপোনালোকে ইয়াত ভালকে সুন্দৰকে আপোনালোকে লাইক পেজটো বনাই আপোনালোকে এইটোত এৰি দিয়ক, বহুত ভাল লাগিব, বহুত মজা লাগিব। তো আপোনালোকে ভিডিঅ'টো কেনেকুৱা লাগিছে লাইক কৰক, কমেণ্ট কৰক আৰু ছাবস্ক্ৰাইব কৰক, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আপোনালোকে যদি কিবা প্ৰব্লেম লাইক পেজ খোলোতে কিবা প্ৰব্লেম থাকিলে মোৰ কমেণ্টত আপোনালোকে কৈ দিব, মই সেইটো ছল্ভ কৰি দিম। তো আজি এইখিনি ভিডিঅ' আৰু মোৰ পেজটো আপোনালোকে ফ'ল' কৰি দিয়ক প্লিজ। তো আপোনালোকে আজি দেখুৱালোঁ, বহুতৰ চাগে ভাল লাগিছে লাইক পেজটো কেনেকৈ, লাইক পেজত কেনেকৈ ভিডিঅ' আপলোড কৰে। তো আপোনালোকে তেনেকৈ ভিডিঅ' আপলোড কৰক। আৰু এটা কথা, আপোনালোকে যদি লাইক পেজত ভিডিঅ' আপলোড কৰে তেনেহ'লে আপোনালোকে ফেচ যেনেকৈ ইউটিউবত 4000 ৱাচ টাইম আৰু 1K ছাবস্ক্ৰাইব হোৱাৰ পিছত আপোনালোকে মনিটাইজ কৰাইছিলে, তেনেকৈ আপোনালোকে পেজত মনিটাইজ কৰাব লাগিব। সেইটো মই পিছৰ ভিডিঅ'ত কৈ দিম কেনেকৈ মনিটাইজ কৰায় আৰু কেনেকৈ পেজটো খোলে। তো মই পিছৰ ভিডিঅ'ত কৈ দিম। আৰু এটা মই কথা ক'বলৈ আহিছোঁ, ধৰি লওক আপুনি আপুনি ইউটিউবৰ ভিডিঅ' আপলোড কৰিছে, আপুনি যদি ভাবে যে মোৰ ভিডিঅ' ভিউজ ক'ৰ ক'ৰ পৰা আহে, কোন কোন দেশৰ পৰা আহে, ধৰি লওক মোৰ ভিডিঅ' অনলি ইণ্ডিয়াৰ মানুহে দেখা নাই, বহুত দূৰ দূৰৰ মানুহে দেখি আছে। তো আপুনি যদি ভাবি আছে যে মোৰ ভিডিঅ' কোনে কোনে চাই আছে, কোন দেশৰ মানুহে চাই আছে, ই অনলি ইণ্ডিয়াৰ মানুহে না ইণ্ডিয়াৰ বাহিৰৰ মানুহে চাই আছে, তো আপোনালোকে সেইটো চাই দেখক, মই আকৌ সেইটো দেখুৱাই দি আছোঁ। তো চাই দেখক ভিডিঅ'টো। তো আপোনালোকে আকৌ মোবাইল স্ক্ৰীণটো অন কৰিব, অন কৰাৰ পিছত আপুনি YT ষ্টুডিঅ'ত যাব, ইউটিউব ষ্টুডিঅ'ত আপোনালোকে সোমাব। মই ইউটিউব ষ্টুডিঅ'ত সোমাইছোঁ, তো আপোনালোকেও তাত সোমাওক। আৰু আপোনালোকে ইয়াত চাব পাৰিব মোৰ ভিডিঅ' অলৰেডি আহি গ'ল। তো আপোনালোকে যদি ভাবি আছে ইয়াত আহিব কিন্তু ইয়াত নাহে, আপোনালোকে তাত যাব আৰু তলত আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা আহি যাব। এনেকুৱা অহাৰ লগে লগে আপোনালোকে ওপৰত চাইছে যে 1.7K ভিউজ, কিন্তু এইটো নহয়, আপোনালোকে একদম শেষত যাব। আপোনালোকে শেষত গৈ আপোনালোকে লাহে লাহে ওপৰত তুলিব, ওপৰত তুলি আপোনালোকে ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব পাৰিব ইণ্ডিয়া, বাংলাদেশ, পাকিস্তান, আদাৰ্ছ। মোৰ ভিডিঅ' ইণ্ডিয়াৰ মানুহে চাইছে, বাংলাদেশৰ মানুহে চাইছে, পাকিস্তানৰ মানুহে চাইছে। তো আপোনালোকে আপোনালোকৰ ভিডিঅ' ক'ৰ ক'ৰ মানুহে চাইছে আপোনালোকে এনেকৈ চাব পাৰে। তো আপোনালোকে এনেকৈ চাই থাকক, ভিডিঅ'টো চাই চাগে বহুত আৰু ভাল লাগিছে। যদি ভাল লাগিছে তো আপোনালোকে কিয় বহি আছে, জলদি জলদি আপোনালোকে লাইক কৰি দিয়ক, ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক পিছত কৰিব, আগতে ছাবস্ক্ৰাইব কৰি দিয়ক, পিছত লাইক কৰি দিব। তো আপোনালোকে চাই থাকক ভিডিঅ'টো, বহুত ভাল লাগিব, আৰু শ্বেয়াৰ কৰি দিব, নিশ্চয় শ্বেয়াৰ কৰি দিব। তো আজি এইখিনিয়ে ভিডিঅ' ভিডিঅ' এডিট কৰোঁতে কৰোঁতে ৰাতি হৈ গ'ল, এতিয়া মই টোপনি যাম। মই কালি ভিডিঅ' আপলোড কৰিম, এতিয়া মই টোপনিত যাম। তো আপোনালোকে চাই থাকক আজি এইখিনি ভিডিঅ', জয় আই অসম। এতিয়া মই টোপনি গৈ আছোঁ, তো আপোনালোকে চাই থাকক মই কেনেকৈ টোপনি যাওঁ। তো এনেকৈ মই বিশ্বনাথ হৈ গৈছোঁ আৰু মই টোপনি যাম। তো আপোনালোকে যদি টোপনি যাবৰ ইচ্ছা আছে তো আপোনালোকে টোপনি যাওক, পিছত টোপনি যাব, আগতে ভিডিঅ'টো চাই লওক, চাই পিছত লাইক কমেণ্ট শ্বেয়াৰ কৰি দি পিছত আপোনালোকে টোপনি যাওক। তো আজি এইখিনিয়ে ভিডিঅ', পিছত আপোনালোকৰ লগ কৰিম পিছৰ ভিডিঅ'ত। তো আজি এইখিনিয়ে ভিডিঅ', জয় আই অসম।